গাঁথনি যিটো সম্পৰ্ক তেনেকুৱা আছিলে, কোনো ধৰণৰ হেৰি নাছিলে, ঘৰখনৰ প্ৰতি মিল, পৰামৰ্শদাতা দাদাক সুধি ভাই ককাই কাম কৰে আৰু মুধচ আছিলে মানে ঘৰৰ। আৰু মোৰ বিয়াৰ পিছত মানে দাদা বহুত হেৰি আছিলে, কি ক'ম আৰু, মানে বহুত ওপৰত, বহুত কিয়ানী, বহুত মানে হেৰি আৰু তেনেকুৱা আৰু। ভাই ককাই মিল, ভাই ককাই দায়িত্ব লোৱা, বিয়া বাৰু পতা, সমস্ত দাদাৰে আছিলে। আহে বহাগ মাঘৰ বিহু হয়, ঢেৰাঘৰ বনায়, তেতিয়া তাত দাদাহঁতে মানে সেইটো লৈ আমি বহুত ব্যস্ত হৈ থাকোঁ আৰু। উৰুকাৰ দিনা ভোজ ভাত হয়, বংশ পৰিয়াল আহে, দাদা আহিব, এটা ডাঙৰ উৎসৱ আৰু সেয়া আৰু। কেতিয়া গম পালে খবৰটো আপোনালোকে? কালি নটা, কালি হেৰি তাত আমি আমি 10:30 বাজি গ'ল হয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।